দুঃসময়ৰ দুৰ্ঘটনাৰ সাক্ষী কাজল দেই। অনাকাংক্ষিতভাৱে সোমাই পৰিছিল এটা ঘটনাৰ মাজত। জীৱনৰ এটা অনাকাংক্ষিত দুৰ্ঘটনাই সলনি কৰি দিলে মানুহজনৰ জীৱন। ত্ৰিপুৰাৰ কাজলদেৰ জীৱনলৈ অমানিশাৰ দৰে নামি আহিছিল সেই দুৰ্ঘটনাটো। প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ হত্যাৰ দিনাই ত্ৰিপুৰাতো হৈছিল সংঘৰ্ষ। পথৰ এফালে কংগ্ৰেছ, আনফালে CPIM আৰু বামপন্থী দলৰ সমৰ্থক, চলিছিল প্ৰচণ্ড মাৰপিট। এনে সময়তে ঘটনাস্থলীত উপস্থিত হৈছিল কাজল দেই। হঠাৎ প্ৰচণ্ড জোৰেৰে উফৰি পৰিল এটা প্ৰকাণ্ড শিল। কাজল দেই দুহাতেৰে ধৰাৰ চেষ্টা কৰিছিল শিলটোক। এই ঘটনাৰ পিছতে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কাজল দেইক, য'ত তেওঁৰ দুয়োখন হাতৰ আধা অংশ কাটি পেলাব লগা হৈছিল। দুয়োখন হাত হেৰুৱাইছিল কাজল দেই। কিন্তু এই ঘটনাৰ পিছতে কাজল দেই সলনি কৰিলে তেওঁ জীৱনৰ উদ্দেশ্য, আৰু আজিৰ তাৰিখত কাজল দেই টেবুল টেনিছৰ এগৰাকী দক্ষ প্ৰশিক্ষক। CPIM কংগ্ৰেছ কাল ৰাজীৱ গান্ধী যাব মাৰ্ডাৰ হোৱা ৰাস্তা হৈছে CPIM কংগ্ৰেছ কা বিচ ঝগড়া চল ৰা থা তো মেয়ে আপনা কাম সে লট রা থা মে রাস্তে মে কোই সাইড মে খড়া হো গয়া তো ওয়হাঁ সে ইয়হাঁ পাত্থরবাজী চল রা হ্যায় তো মেরি তরফ ভি এক পাত্থর আয়া মে কচ পকড় লে পকড়নে কে বাদ তো মে সেন্সলেস হো গয়া ছ সাত দিন কা বাদ পতা চলা আয়া ও বুম থা মে হসপিটাল মে এডমিট হো। तो ये 91 की बात है। 91 इसके पहले से ही आप टेबल टेनिस में टुक टक खेलता था। जब शौक होता है शाम को आके सब मिलके टुक टक थोड़ा प्रैक्टिस करता था। দুৰ্ঘটনাটোৰ পিছতে কাজল দেই পণ ললে কিবা এটা কৰাৰ। এসময়ত চখৰ বাবে টেবুল টেনিছ খেলিছিল কাজল দেই। ঠিক কৰিলে টেনিছেৰেই জিনিব জগত। তেতিয়াৰ পৰাই সম্পূৰ্ণ নিজা প্ৰচেষ্টাৰে কাজল দেই আৰম্ভ কৰিলে টেবুল টেনিছৰ প্ৰশিক্ষণ। নিজে খেলাৰ লগতে আন খেলুৱৈকো প্ৰশিক্ষণ দিবলৈ আৰম্ভ কৰিলে কাজল দেই। তেওঁৰ প্ৰশিক্ষণপ্ৰাপ্ত তিনিগৰাকী খেলুৱৈ লাভ কৰিলে ৰাষ্ট্ৰীয় পদক, ইয়াৰে এগৰাকী তেওঁৰ নিজৰ কন্যা। ইয়াৰ উপৰি কাজল দেই প্ৰশিক্ষণ দিয়া কেইবাগৰাকীও খেলুৱৈয়ে লাভ কৰিলে শ্ৰেষ্ঠ ৰাজ্যিক টেবুল টেনিছ খেলুৱৈৰ খিতাপ। নেশ্যনেল মে মেডেল হোল্ডাৰ মেৰা দোষ দেখে মেৰি লেখি আৰু দো হে মৌমিতা চাল আৰু সুপৰ্ণা দেৱ বৰ্মা অ তিনিও নেশ্যনেল মে মেডেল হোল্ডাৰ। ত্ৰিপুৰাৰ কাজল দেইৰ এই অবিশ্বাস্য সফলতাই দেশৰ ক্ৰীড়াপ্ৰেমীসকলৰ বাবে কঢ়িয়াই আনিলে আশাৰ বতৰা। কেৱল ত্ৰিপুৰাৰ বাবেই নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল আনকি দেশৰ বাবেও কাজল দেই হৈ ৰ'ব অনুকৰণীয়। ত্ৰিপুৰাৰ পৰা কাজল কৰিৰ সহযোগত তন্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।